নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকলৈ আগবঢ়াই আনিছোঁ ধুনীয়াকৈ চিকেনৰ এটা ৰেচিপি, যোনটো জুইত বনোৱা হৈছে। আৰু জুইত বনালে এনেও সোৱাদ হয়, আপোনালোকে জানে। প্ৰথমে কেৰাহীটো বহাই পিঁয়াজ দিয়া গৈছে তেলত পিঁয়াজখিনি দি অলপ গল্ডেন ব্ৰাউন হোৱাৰ পিছত ধুনীয়াকৈ ৰেড চিলি আৰু অলপ মছলা দি দিয়া গৈছে। তাৰপিছত মাংসখিনি মেৰিনেট কৰি থোৱা মাংসখিনি দি দিয়া গৈছে। মাংসখিনি ধুনীয়াকৈ লৰাই লোৱা গৈছে আৰু দেখিছে মাংসখিনি অলপ সিজিব দিয়া গ'ল। যেতিয়া ভাজি লৰালোঁ তেতিয়া ধুনীয়াকৈ সিজিছে। তাত আমি ঢাকনা মাৰি দিলোঁ, অলপ ঢাকনাখন মাৰি আৰু ঢাকনাখন উঠাই দিলোঁ 5 মিনিটমানৰ পিছত। তেনেকৈ যেতিয়া বস্তুটো অলপ মছলাখিনি সোমাই গ'ল, তাৰপিছত আমি ভাবিলোঁ যে এবাৰ আলু দি দিওঁ। আপোনালোকে চাই থাকক, প্ৰচেছটো একদম ধুনীয়া হৈছিলে কিন্তু দেই, এইটো বহুত টেষ্টি হৈছিলে। তেনেকৈ মাংসখিনি অলপ ভালকৈ ফ্ৰাই কৰি ল'লোঁ। একচুৱেলি মছলাখিনি চবতে সোমোৱা নাছিলে কাৰণে ওলট পালট কৰি ভালকৈ সোমাব দিলোঁ মছলাখিনি। মাংসখিনি দেখিছে ধুনীয়াকৈ আপোনাৰ মছলাখিনি সোমাই গৈছে। মাংসখিনি ধুনীয়াকৈ মছলাখিনি সোমাই যোৱাৰ পিছত আমি আলু দি দিলোঁ। আলুখিনি দি ধুনীয়াকৈ লৰাই লৈছোঁ। আলুখিনি যাতে তেলত ধুনীয়াকৈ মিক্স হৈ যায় আৰু অলপ ঢাকন মাৰি দিলোঁ। ঢাকন মাৰি দিয়াৰ পিছত ঢাকনখন এৰাই দিওঁতে আপোনালোকে চাওকচোন, ঢাকনখন ওলাই দিওঁতে কি ধুনীয়াকৈ আলুখিনিত মছলাখিনি সোমাই গৈছে। আৰু তাৰপিছত অলপ বিলাহী কাটি দিলোঁ। এটা বিলাহী ধুনীয়াকৈ লৈছোঁ, বিলাহীটো ধুনীয়াকৈ সৰু সৰুকৈ কাটি দিলোঁ। কাটি ধুনীয়াকৈ দি দিছোঁ তাতে। ধুনীয়াকৈ আমি লৰাই দিলোঁ আলুখিনিৰ লগত বিলাহীখিনি যেতিয়া ধুনীয়াকৈ দি দিলোঁ, তাৰপিছত লৰাই মেলি ধুনীয়াকৈ আপোনাৰ অলপ সিজিবলৈ দিব লাগিব। এইটো বস্তুটো ভালকৈ যাতে বিলাহীটোৰ পৰা যোনটো ৰস ওলায় সেইটো সোমাব দিব লাগিব। আৰু গৰম পানী অলপ দি দিলোঁ। ঠাণ্ডা পানী দিলে যিহেতু টেষ্টটো নাহে, সেইটো কাৰণে গৰম পানী অলপ দি দিয়া গ'ল। গৰম পানীখিনি দি ধুনীয়াকৈ অলপ লৰাই ল'লোঁ। লৰাই লৈ পানীটো অলপ শুহ যাব দিলোঁ। পানীটো শুহ যাব দিওঁতে যোনটো মানে আপোনাৰ থুপথুপীয়া হৈ যাব, তাত আমি আকৌ অলপ পানী এড কৰিব লাগিব। একচুৱেলি এড কৰিলোঁ। এতিয়া ধুনীয়াকৈ ঢাকনখন খুলি দিলোঁ। ঢাকনখন খুলি দিওঁতে চাওক কি ধুনীয়া কালাৰৰ সৈতে কি ধুনীয়া এটা ফ্লেভাৰ আহিছে আৰু দেখিবলৈও কি ধুনীয়া লাগিছে। আপোনালোকে চাওক, বস্তুটো একদম ধুনীয়া হৈছিলে। তাৰপিছত আমি অলপ জালুকৰ গুড়ি, অলপ জিৰা গুড়ি আৰু অলপ যোনটো ৰেড চিলি, আমাৰ ঘৰুৱা ৰেড চিলি পাউডাৰ ঘৰত পিচি থোৱা, সেইটো অলপ দি দিলোঁ। তাৰপিছত অলপ নহৰু দি দিলোঁ, যোনখিনি নহৰু আমি আগতে ৰাখি থৈ দিছিলোঁ। নহৰুখিনি একদম লাষ্টত দি মেলি অলপ লৰাই মেলি ধুনীয়াকৈ ঢাকনখন মাৰি দিলোঁ। অলপ ভালকৈ লৰাই লৈছোঁ যাতে বস্তুবিলাক ধুনীয়াকৈ সোমাই যায়, ইনগ্ৰিডিয়েণ্টছবিলাক, আৰু তাৰ পৰা যোনটো ফ্লেভাৰটো যাতে ফুটি উঠে ধুনীয়াকৈ। আমি ধুনীয়াকৈ এতিয়াৰ পৰা ঢাকনখন মাৰি দিম। ভালকৈ লৰাই লৈছোঁ, আপোনালোকে চাই থাকক। ঢাকনখন অলপ সময় মাৰি ঢাকনখন যেতিয়া আমি উঠাই দিম, আপুনি চাব একদম কি ধুনীয়াকৈ থুপথুপীয়া হৈ গৈছে। চাওক, এতিয়াও ফাইনেলি আমাৰ ধুনীয়াকৈ বনোৱা হৈ গ'ল। আমি এতিয়া ধুনীয়াকৈ খাব লাগে গৰম গৰম ভাতৰ লগত। পূৰা গ্ৰেভি বনোৱা গৈছে। আপোনালোকে চাওক, আপোনালোকে খাই যদি আহক আৰু এনেকৈ এবাৰ বনাই চাবচোন, কি ধুনীয়া লাগে। আপোনালোকে জনাব। ধন্যবাদ।